ডেটা পুল পুশ আৰু আপডেট কৰিবৰ কাৰণে Pkapp ব্যৱহাৰ কেনেকৈ কৰিব? Pkapp মানে কি? প্ৰথম কলিব্ৰি এপ্লিকেশ্যন এটা মাল্টিপাৰপাছ এপ যাৰ ব্যৱহাৰ ইণ্টাৰনেটৰ স্থানীয় অৰ্থাৎ লোকেল ছাৰ্ভাৰলৈকে ডেটা পুল আৰু পুশ কৰিবৰ কাৰণে কৰা হয়। ইয়াৰ ব্যৱহাৰ ইণ্টাৰনেট সংযোগ নথকা অৱস্থাত ডেটাৰ বেকআপ ল'বলৈ কৰা হয়। আৰু লগতে প্ৰথম এণ্ড্ৰইড পেকেজ কিট মানে APK ফাইল আপডেট কৰিবৰ কাৰণেও কৰা হয়। ডেটাক পুল আৰু পুশ কৰাৰ অৰ্থ কি? ডেটাক পুল কৰাৰ অৰ্থ হৈছে ইণ্টাৰনেটত উপলব্ধ কোনো উৎস অৰ্থাৎ চ'ৰ্চৰ পৰা ৰাস্পবেৰী পাইত প্ৰথম ডিজিটেল কণ্টেণ্ট লাভ কৰা। পুশিং ডেটা পুলিং ডেটাৰ বিপৰীত আৰু ইয়াৰ অৰ্থ ৰাস্পবেৰী পাই টেবলেট বা স্মাৰ্টফোনৰ পৰা ইণ্টাৰনেটলৈ ডেটা প্ৰেৰণ কৰা। ডেটা পুল কৰিবৰ কাৰণে ৰাস্পবেৰীক ৱাইফাই ইণ্টাৰনেটৰ সৈতে সংযোগ কৰক। ফাইল এক্সপ্ল'ৰাৰত ক্লিক কৰক। তাৰ পিছত হোম পাই ৰানছ প্ৰথম কলিব্ৰি এপ্লিকেশ্যনত দুবাৰ ক্লিক কৰক। তাৰ পিছত পুল ডেটাত ক্লিক কৰক। নিজৰ প্ৰগ্ৰাম ৰাজ্য আৰু জিলা বাছক। নিজৰ গাঁও বাছক আৰু OKত ক্লিক কৰক। স্ক্ৰীনত ডেটা ডাউনলোড হৈ আছে, অপেক্ষা কৰক। এই মেছেজটো দেখা পালে OKত ক্লিক কৰক। স্ক্ৰীনত ডেটা ডাউনলোডৰ প্ৰক্ৰিয়া সমাপ্ত হোৱাৰ মেছেজ আহিলে OKত ক্লিক কৰক। ডেটা পুশ কৰিবৰ কাৰণে ডিভাইচ ব্যৱহাৰৰ ডেটা ইণ্টাৰনেটত পোষ্ট কৰিবৰ কাৰণে পুশ ডেটা বুটামত ক্লিক কৰক। স্ক্ৰীনত ডেটা পোষ্ট কৰি থকা হৈছে, কেইমিনিটমান অপেক্ষা কৰক। এই মেছেজটো প্ৰদৰ্শিত হ'লে OKত ক্লিক কৰক। স্ক্ৰীনত ডেটা পোষ্ট কৰা হ'ল। এই মেছেজটো প্ৰদৰ্শিত হ'লে OKত ক্লিক কৰক। ডেটা আপডেট কৰিবৰ কাৰণে আপডেট APKত ক্লিক কৰক। স্ক্ৰীনত APK আপডেট হৈ থকা সময়ত অপেক্ষা কৰক। এই মেছেজটো প্ৰদৰ্শিত হ'লে OKত ক্লিক কৰক। স্ক্ৰীনত APK আপডেট সম্পূৰ্ণ হ'ল। এই মেছেজটো প্ৰদৰ্শিত হ'লে OKত ক্লিক কৰক। ডেস্কটপত উপযুক্ত ডেটা ইণ্টাৰনেটত পুশ কৰিবৰ কাৰণে ডেস্কটপ ডেটাত ক্লিক কৰক। ডেটা পুশ কৰি থকা হৈছে, অপেক্ষা কৰক। এই মেছেজটো প্ৰদৰ্শিত হ'লে OKত ক্লিক কৰক। পুল কৰা ডেটা ডিলিট কৰিবৰ কাৰণে ডিলিট ডেটাত ক্লিক কৰক। ডেটা ডিলিট কৰি থকা হৈছে, অপেক্ষা কৰক। এই মেছেজটো প্ৰদৰ্শিত হ'লে OKত ক্লিক কৰক। ৰাস্পবেৰীত এপ আৰু ডেস্কটপ উপযুক্ত ডেটা ষ্ট'ৰ কৰিবৰ কাৰণে বেকআপ ডেটাত ক্লিক কৰক। ডেটাৰ বেকআপ লৈ থকা হৈছে, অপেক্ষা কৰক। এই মেছেজটো প্ৰদৰ্শিত হ'লে OKত ক্লিক কৰক। বেকআপ ডেটা এক্সেছ কৰিবৰ কাৰণে প্ৰথমে ফাইল মেনেজাৰলৈ যাওক। তাৰপিছত OPT PHIDD কলিব্ৰি আণ্ডাৰস্ক'ৰৰ ডেটা কণ্টেণ্ট আৰু তাৰ ভিতৰৰ ষ্ট'ৰেজলৈ যাওক। আপুনি ইয়াৰ ভিতৰত বেকআপ ফল্ডাৰত বেকআপ ডেটা পালে, ইণ্টাৰনেট সংযোগ নাথাকিলে আমি এই বেকআপ ডেটাক SD কাৰ্ড বা পেন ড্ৰাইভত কপি কৰি শ্বেয়াৰ কৰিব পাৰোঁ।